কালি ৰাতি 10টা চাৰে 10টামান বজাত আমি খবৰ পাইছিলোঁ যে এখন গাড়ীত গৰু কঢ়িয়াই আনিছিলে, মানে সন্দেহ চুৰি গৰু। তাৰপিছত খবৰ পাই পেলাই আমি ষ্টাফ গ'লোঁ, গৈ ইউনিভাৰ্চিটি তিনিআলি বুলি কয় জেগাটোত আমি গৈ পাই এখন ট্ৰাক দেখা পাওঁ। ট্ৰাকখন নম্বৰ AS02CCC9367। ট্ৰাকখন আমি ৰখোৱাত ট্ৰাকৰ ড্ৰাইভাৰটো ইতিমধ্যে তাৰপৰা অলৰেডি পলালে। ট্ৰাকখন ৰখাই থোৱা অৱস্থাত আমি যেতিয়া গাড়ীখনৰ ওপৰত চালোঁ, কোনো ত্ৰিপাল নাছিলে। উঠি পেলাই চোৱা দেখা গ'ল যে তাত গৰু বান্ধি ভৰি আৰু ডিঙিত ৰছী লগাই বান্ধি পেলাই খুৱাই থৈছিলে। টোটেল 20টা গৰু আমি তাত পাইছোঁ। তাৰে ভিতৰত 19টা গৰু আমি গোশালা 39 গোশালা চাৰিডোৱাত আমি হেণ্ড অভাৰ কৰিছোঁ চেফ কাষ্টডি কাৰণে। আৰু লগতে এটা গৰু ডেথ হৈছিলে, তাৰ কাৰণে আমি এজ পাৰ ল পষ্টমৰ্টেম থ্ৰু ভেটেনাৰী অফিচাৰ আমি কৰাইছোঁ। আৰু এই সংক্ৰান্তত এটা কেছটা ৰেজিষ্টাৰ হ'ব, তদন্ত হ'ব। এতিয়ালৈকে পৰা হোৱা নাই। আজি আমাৰ গোপনীয় সূত্ৰৰ মতে আমি জানিব পাৰোঁ যে লখিমপুৰ দিশৰ পৰা AS01EC22619 ট্ৰাকখনত অবৈধ আৰু চোৰাংভাৱে গৰু সৰবৰাহ কৰি আনিছে মতে জানিব পাৰি। আমি মিছন চাৰিআলিত যান বাহনৰ নাকাচাকিং আৰম্ভ কৰোঁ। উক্ত সময়তে উক্ত ট্ৰাকখন অহাত ট্ৰাকখন ৰ'বলৈ আমি সংকেত দিওঁ। আমাৰ সংকেত অমান্য কৰি তেজপুৰ নগৰৰ দিশে গাড়ীখন আহি যায় যাব ধৰে। আমি গাড়ীখনৰ পিছে অহাত গাড়ীখন টাইমছ হস্পিটেলৰ সন্মুখত এৰি চালক আৰু হেণ্ডিমেনসহ গাড়ীখনৰ পৰা পলায়ন কৰে। উক্ত গাড়ীখনৰ বডিত আমি নিৰীক্ষণ কৰাত উক্ত গাড়ীখনৰ বডিত 16টা বলদ গৰু পোৱা দেখা পাওঁ। উক্ত গৰুসমূহ চোৱা চিতা কৰাত দেখা যায় 3টা গৰু ইতিমধ্যে মৃত্যু হৈছে। উক্ত গৰুসমূহ সাক্ষী একাউণ্টত জব্দ কৰা হয়। উক্ত কাৰ্য কৰি থাকোঁতে আমি জানিব পাৰোঁ যে উক্ত ট্ৰাকখনক গৰু ট্ৰাকখনক এস্কৰ্ট কৰি অহা AS02L8582 গাড়ীখনো মিছন চাৰিআলি দিশে আহি আছে বুলি জানিব পাৰি। এখন ছুইফ্ট ডিজায়াৰ গাড়ীখনৰ পিছ কৰা হয় আৰু গাড়ীখন আমি দোলাবাৰী চাৰিআলিত ধৰিবলৈ সক্ষম হওঁ। গাড়ীখনৰ চালক ৰাজীৱ আলী বেজিয়া গাঁও পি এছ চামগুৰি নগাঁও কাৰ্য কৰিবলৈ সক্ষম হ'ম। হয় হয়, নগাঁও অভিমুখে নিব লাগিছিলে। আমি তহলাই কৰ্তব্য চেকিং কৰা দেখি তেখেতলোকে তেওঁলোকক ডাইভাৰ্ট কৰি দিলে। বৰ্তমান সুস্থ গৰুকেইজন চাৰিদুৱাৰৰ 39 গৌশালাত ৰখা হৈছে। বাকী মৃত গৰু 3টা ভেটেনেৰী চিকিৎসকৰ দ্বাৰা মূহূৰ্ত পৰীক্ষা সম্পাদন কৰা হৈছে। উক্ত সংক্ৰান্তে এক তদন্ত মনোযোগ কৰি তদন্ত অব্যাহত আছে।